নমস্কাৰ ফ্ৰেণ্ডছ, ৱেলকাম টু মাই শ্ব' এভৰিথিং এট ইয়ৰ ফিংগাৰ টিপছ। আজি এনে এক ব্যক্তিৰ বিষয়ে ক'ব আহিছোঁ, তেখেতক হয়তো বহুতে বিভিন্ন টি শ্বাৰ্ট, বিভিন্ন বেগ আৰু নানান ফ্লেগ অৰ্থাৎ পতাকাত তেওঁৰ ছবি দেখিছে। কেঁকুৰা চুলি, মূৰত এটি ৰাউণ্ড কেপ আৰু কেপত এটি ষ্টাৰ, দেখাত এজন ষ্টাইল আইকন। কিন্তু তেওঁ ষ্টাইল আইকন নাছিল, তেওঁ আছিল এজন ক্ৰান্তিকাৰী। কিছু লোকৰ মতে তেওঁ এজন হত্যাকাৰী আৰু কিছুৰ বাবে এজন ৰেবেলিয়ান, আৰু সেই কামসমূহ কৰাৰ তেওঁৰ অধিকাৰ আছিল। গতিকে জানো আহক, আমি সদায় বিভিন্ন আলোকচিত্ৰত দেখি থকা তথা মানুহৰ মুখত শুনি থকা এজন ডেকালৰাৰ বিষয়ে, যাৰ নাম আছিল চেগুৱেৰা। চেগুৱেৰা কেৱল কিছুসংখ্যক লোকৰ বাবে এজন আইকন আছিল। এষাৰ কথা আছে নহয়, আপুনি মোক ভাল পাব পাৰে বা বেয়া পাব পাৰে, কিন্তু আপুনি মোক নেদেখা ভাজৰি থাকিব নোৱাৰে। চেগুৱেৰাও তাৰ মাজৰে এজন। তেওঁ এজন কিউবান ক্ৰান্তিকাৰী আছিল, কিন্তু ইতিহাসে ক'ব খোজে তেওঁৰ ক্ৰান্তিৰ আঁৰত লুকাই আছিল এজন হত্যাকাৰী, যিয়ে কেৱল সন্দেহতে বহু মানুহক মাৰি পেলাইছিল। কিন্তু কিছু লোকৰ মতে তেওঁ যিহেতু কিউবাৰ ফিডেল ক্ৰাষ্ট্ৰ গভৰ্ণমেণ্টৰ জেনেৰেল আছিল, গতিকে তেওঁৰ সেই অধিকাৰ আছিল। কিছু ইতিহাসকাৰৰ মতে তেওঁ এজন ত্ৰাণকৰ্তা, মুক্তিদাতা, এজন মহান ব্যক্তিৰ বাহিৰে আন একো নাছিল। এজন ব্যক্তিৰ বিষয়ে দুই ধৰণৰ বিচাৰ থকা এওঁৱে কিজানি প্ৰথম ব্যক্তি। লেফ্টিষ্ট অৰ্থাৎ বাওঁপন্থীৰ বাবে এজন হিৰো আৰু ৰাইটৰ বাবে এজন হত্যাকাৰী, কিন্তু দুয়োপক্ষই তেওঁক কিন্তু মানুহ বুলি নাভাবিলে। তেওঁৰ কৰ্মক যুক্তিসংগতভাৱে বিচাৰ কৰি নাচালে। কেনেকৈনো এজন চিকিৎসা বিজ্ঞানৰ ছাত্ৰই পৃথিৱীৰ এটা ক্ৰান্তিৰ প্ৰতীক হৈ পৰিল, তাৰ বিষয়ে জানো আহক। চেৰ কাহিনী গোটেই কিউবা দেশৰে কাহিনী। কিউবাত হোৱা ক্ৰান্তিৰ এটা ইম্পৰ্টেণ্ট পাৰ্ট হয় চে। প্ৰথমে জানো আহক কিউবাৰ ইতিহাস। কিউবা উত্তৰ আমেৰিকাৰ মহাদ্বীপৰ ওচৰত কেৰিবিয়ান সাগৰত থকা এটি সৰু দ্বীপ ৰাষ্ট্ৰ। এই দেশকো কলম্বাছৰ দ্বাৰাই আৱিষ্কাৰ কৰা হৈছিল 1516 শতিকাত, যেতিয়া ইউৰোপীয় দেশসমূহে নতুন দেশৰ সন্ধান কৰি আছিল আৰু তাত নিজৰ আধিপত্য বিস্তাৰ কৰি আছিল। সেই সময়ত কিউবাত স্পেইনে নিজৰ আধিপত্য কৰিছিল, অৰ্থাৎ স্পেইনে প্ৰথমে কিউবাত নিজৰ কলনী বনাইছিল। কিউবাৰ প্ৰথম ইতিহাসত সেই স্পেইনৰ প্ৰভাৱ দেখা যায়। কিউবাত স্পেনিছ লোকৰ বসবাস 1512 চনৰ পৰাই আৰম্ভ হৈছিল। যিদৰে এখন দেশত যেতিয়া আন এখন দেশে আধিপত্য কৰিবলৈ, তেতিয়া সেইখন দেশৰ সংস্কৃতিৰ বাবে বিপদ আহেই। স্পেনিছসকলে নিজৰ সংস্কৃতিৰ ৰীতি নীতিৰ বাহিৰেও লৈ আনিছিল বেমাৰ। স্পেনিছসকলে লৈ অহা চিকেন পক্স অৰ্থাৎ আই বেমাৰৰ বাবে বহুতো কিউবান লোকৰ মৃত্যু হয়। গতিকে স্পেনিছসকল অহাৰ লগে লগে কিউবাৰ উন্নতি হোৱাৰ লগতে নেটিভ লোকসকল তেওঁলোকৰ গোলাম অৰ্থাৎ তেওঁলোকৰ জীৱনৰ অৱনতি হোৱা দেখা যায়। সময় পাৰ হ'ল আৰু স্পেনিছসকলেও কিউবাত কুঁহিয়াৰ উৎপাদন কৰা আৰম্ভ কৰি দিলে। কুঁহিয়াৰ খেতি কিউবাত ভাল হোৱাৰ বাবে তাত আফ্ৰিকাৰ পৰাও কাম কৰা মজদুৰ মাতি অনা হ'ল। এই সকলোবোৰ মজদুৰ গোলামেই আছিল। কিউবাই প্ৰথম অৱস্থাত বহু কষ্ট সহ্য কৰিবলগীয়া হৈছিল আৰু বহু সহ্য কৰিবলৈ বাকী আছিল। 1800 শতিকাত দক্ষিণ আমেৰিকাৰ সকলো দেশে স্বাধীনতাৰ বাবে আন্দোলন আৰম্ভ কৰিছিল আৰু স্বাধীনো হৈ আছিল। গতিকে কিউবাও 1868ৰ পৰা 1878লৈকে স্পেনিছসকলৰ লগত যুদ্ধ কৰিছিল। এই যুদ্ধখন 10 ইয়েৰ্ছ ৱাৰ বুলিও জনা যায়। কিন্তু এই যুদ্ধত স্পেনিছসকলে কিউবানসকলক বৰ বেয়াকৈ পৰাজিত কৰিলে। 1889ত স্পেইনে আমেৰিকাৰ এখন যুদ্ধজাহাজ ডুবাই দিলে। এই লোকচানৰ বাবে আমেৰিকাই কিউবাৰ ওপৰত যুদ্ধ কৰিলে, যি যুদ্ধত কিউবানসকলে আমেৰিকাৰ লগত যোগ দিলে। যুদ্ধৰ পৰিণাম আমেৰিকাৰ পক্ষত গ'ল আৰু কিউবা স্বাধীন হ'ল। কিন্তু এই স্বাধীনতাকো স্বাধীন বুলি ক'ব নোৱাৰি, কাৰণ কিউবা এতিয়া স্পেইনৰ অধীনৰ পৰা আমেৰিকাৰ অধীনলৈ আহিল। আমেৰিকাই কিউবাৰ ওপৰত 4 বছৰ ৰাজত্ব কৰিলে আৰু 1902 চনত কিউবা স্বাধীন হ'ল। কিন্তু তেতিয়াও কিউবা সম্পূৰ্ণৰূপে স্বাধীন নহ'ল, কাৰণ কিউবা কুঁহিয়াৰ খেতি আৰু কয়লাৰ বাবে প্ৰসিদ্ধ আছিল। যাৰ কিউবাৰ ওপৰত অধিকাৰ আছিল তাৰ জেপত টকা আছিল। গতিকে 1902ৰ পাছত কিউবাৰ যিমান কেইজন প্ৰেচিডেণ্ট হ'ল, সেইকেইজন আমেৰিকাৰ হাতৰ পুতলা হৈ আছিল। অৰ্থাৎ সেই পুঁজিবাদৰ একেই কাহিনী, ধনীসকল ধনী আৰু দুখীয়াসকল দুখীয়া হৈ যোৱা। এই সকলোবোৰৰ পাছত 1940ত কিউবাৰ ৰাষ্ট্ৰপতি হ'ল ফালজেন্সিও বাটিষ্টা। 1940ৰ পাছত তেওঁ পুনৰ 1952 চনত ৰাষ্ট্ৰপতি হয় আৰু 1959লৈ কিউবাৰ ক্ৰান্তিলৈকে ৰাষ্ট্ৰপতি হৈয়ে থাকে। বাটিষ্টাক এজন ডিক্টেটৰ অৰ্থাৎ উৎপীড়ক শাসনকৰ্তা হিচাপেই জনা গৈছিল। তেওঁ অহাৰ পাছত কিউবাৰ সংবিধান বহু সলনি হৈছিল। লাগিছিল কিউবাৰ দিন সলনি হ'ব, কিন্তু বাকীসকলৰ দৰেই তেওঁ থকা দিনতো দুৰ্ভিক্ষ আৰু দুৰ্দিনহে বাঢ়িল। আৰু এই দুৰ্দিনৰ বাবেই ফিডেল ক্ৰাষ্ট্ৰই বিৰোধিতা কৰিলে। এই অত্যাচাৰৰ পৰা কিউবাক ৰক্ষা কৰিবৰ বাবেই ক্ৰাষ্ট্ৰই বাটিষ্টা চৰকাৰ ভাঙি দিলে আৰু নিজেই চৰকাৰত ভৰি দিলে। এই সকলোবোৰ কৰাত ফিডেল ক্ৰাষ্ট্ৰৰ বাবে সম্ভৱ নহ'ল হয় যদি তেওঁৰ লগত চেগুৱেৰা নাথাকিল হয়। মানুহক ফেমাছ নামে নহয় কামেহে কৰে। চেগুৱেৰা আচল নাম আছিল এৰনেষ্টো গুৱেৰা, আৰু কেতিয়াবা চেৰ নামৰ লগত তেওঁৰ মাকৰ নাম যোগ কৰি চেগুৱেৰা ডিলাচাৰানা বুলিও কোৱা হৈছিল। চে এৰনেষ্টো গুৱেৰা লিঞ্চ আৰু চেলিয়া ডেনা চাৰ্নেলোছৰ পুতেক আছিল। চেৰ 5জন বাই ভনী আছিল। তেওঁলোক আৰ্জেণ্টিনাৰ এটা আপাৰ মিডল ক্লাছ পৰিবাৰৰ আছিল। তেওঁৰ জন্মৰ লগতো এটা বিশেষ কাহিনী আছে। চেৰ জন্ম ব্ৰিটিছ চাৰ্টিফিকেট মতে 14 জুন 1928
আৰ্জেণ্টিনাৰ ৰজেৰিয়ত হৈছিল। এবাৰ এজন জ্যোতিষীয়ে চেৰ কুণ্ডলী পঢ়ি আছিল। তেওঁ ৰাখি আছিল মিথুন আৰু তেওঁৰ জীৱন একেবাৰে নিৰস আৰু জনাজাত হ'ব নালাগিছিল। জ্যোতিষীজনে বহুবাৰ তেওঁৰ জন্ম পত্ৰিকাখন ভালদৰে হিচাপ নিকাচ লগাই চাইছিল, কাৰণ তেতিয়ালৈ চে গুৱেৰা জনাজাত হোৱা আৰম্ভ হৈছিল। জ্যোতিষীজন যিহেতু চেৰ মাকৰ বন্ধু আছিল, তেওঁ মাকক এই কথা জনাইছিল। অৱশেষত মাকে জ্যোতিষীজনৰ আগত এটি গোপন ঘটনা ব্যক্ত কৰিছিল। দৰাচলতে চেৰ জন্ম 14 জুন নহয়, তাৰ এমাহ আগত 14 মে'তে হৈছিল আৰু তেওঁ এজন বিষ ৰাখিৰ বালক আছিল। এই কথা গোপনভাৱে ৰখাৰ কাৰণ হৈছিল চেৰ মাক বাপেকৰ বিয়াৰ আগতেই চেৰ মাকে গৰ্ভধাৰণ কৰিছিল। তেওঁলোকে বিয়াৰ পিছত তেওঁলোকৰ চহৰ বুয়েনছ আইৰিজ এৰি দিছিল, কাৰণ সেই ঠাইৰ মানুহবোৰ অকণমান পিছপৰা আছিল আৰু বিয়া নপতাকৈ গৰ্ভধাৰণৰ কথা গম পালে তেওঁলোকৰ বদনাম হ'ল হয়। গতিকে তেওঁলোকে পৰিয়ালৰ মানুহৰ পৰা আঁতৰি গৈছিল। চেৰ জন্ম হোৱাৰ পাছত তেওঁৰ মাক বাপেকে বহুবাৰ ঠাই সলনি কৰিছিল। ইয়াৰ কাৰণ এৰ্নেষ্টৰ খেতি আৰু চেলিয়াৰ পৰিয়ালো আছিল। বহু বছৰ বেলেগ বেলেগ ঠাইত ঘূৰাৰ পাছত 1931 চে আৰু তেওঁৰ মাক বাপেকে বুয়েনছ আইৰিছত থাকিবলৈ ল'লে চেৰ আইতাক আৰু পেহীয়েকৰ লগত। আইতাক আৰু পেহীয়েকে চেক বহুত মৰম কৰিছিল আৰু মৰমত ৰাখিছিল। চেৰ জন্ম হওঁতে তাৰ ব্ৰংকাইল নিউমনিয়া হৈছিল, কিন্তু এই বেমাৰ ঠিক হোৱাৰ 2 বছৰ পাছত এক ঘটনাৰ ফলত চেৰ আস্থামা হৈছিল। কিন্তু এই বেমাৰেও চেৰ জীৱনত কেতিয়াও বাধা দিয়া নাছিল। পিছে এই বেমাৰৰ বাবে চেৰ বাপেকৰ বহুত মানসিক অশান্তি হৈ আছিল। চেৰ এই বেমাৰৰ বাবে তেওঁলোকে উচিত পৰিৱেশ আৰু জলবায়ু বিচাৰি বহু ঠাই ঘূৰিলে। এনেদৰে ঘূৰি ঘূৰি এদিন তেওঁলোকে এল্টাগ্ৰেছিয়া পালেগৈ। এল্টাগ্ৰেছিয়া সুন্দৰ ঠাই আছিল, ঘূৰি ফুৰিবৰ বাবে ভাল আছিল, তথা এল্টাগ্ৰেছিয়াৰ জলবায়ু চেৰ আস্থামাৰ বাবে কিছু ভাল আছিল আৰু চেৰ মাকেও ওচৰ পাজৰ মানুহৰ লগত মিলিও গৈছিল। কিন্তু চেৰ বাপেকে নিজৰ কামৰ বাবে মানসিক চাপত আছিল। চেৰ আস্থামা সম্পূৰ্ণৰূপে ভাল নহ'লেও এই ঠাইখিনিত আগতকৈ অকণমান কমভাৱে আক্ৰান্ত হৈছিল। তেওঁৰ এই অকণমান আৰোগ্য হোৱাৰ লক্ষণ দেখি চেৰ মাক বাপেকে গ্ৰেছিয়াতে থকাৰ সিদ্ধান্ত ল'লে। চেগুৱেৰাও ওচৰৰ ল'ৰা ছোৱালীৰ লগত খেলা ধূলা, পাহাৰ বগোৱা, চাইকেল চলোৱা আদি কৰিব ধৰিলে। জুনিয়ৰ এৰ্নেষ্ট অৰ্থাৎ চে 9 বছৰ বয়সলৈ স্কুল যাব পৰা নাছিল তেওঁৰ আস্থামা বেমাৰৰ বাবে। গতিকে তেওঁ ঘৰতে মাকৰ তত্ত্বাৱধানত স্কুলীয়া শিক্ষা লৈছিল। শিক্ষাৰ বাবে চে আৰু তেওঁৰ মাকৰ মাজত সম্পৰ্ক মধুৰ হৈ গৈছিল। আস্থামা থকা স্বত্তেও চে সকলো খেলাতে পাৰ্গত হৈ পৰিছিল। আস্থামাক কেতিয়াও তেওঁ খেলা ধূলা বা অন্য ৰোমাঞ্চকৰ কামৰ মাজত হেঙাৰ হ'ব দিয়া নাছিল। তেওঁৰ ক্ৰান্তিকাৰী মন চিন্তা সৰুৰ পৰাই আছিল। ডাঙৰ হয় ফিডেল ক্ৰাষ্টৰ লগত কৰা ক্ৰান্তিৰ কথা বাদ দিলে দেখা যায় যে সৰুৰ পৰা ক্ৰান্তিকাৰী মনটোক কোনো কাৰণতে তেওঁ সুন্দৰভাৱে উশাহ নিশাহ ল'ব নোৱাৰা বেমাৰটোৱে হাৰ মনাব পৰা নাছিল। তেওঁৰ মনটোক হাৰ মনাব নোৱাৰিলেও চেৰ মাক বাপেকে এই বিষয়টোক লৈ সদায় চিন্তিত আছিল। তেওঁলোকে চেৰ শোৱা উঠা, খোৱা বোৱা, জলবায়ু, বতৰ আদি সকলো পৰ্যবেক্ষণ কৰি আছিল যাতে তেওঁলোকে বুজি পায় কি সময়ত বেমাৰটো বেছি হয়। ইমান একো বুজি নাপালেও তেওঁলোকে দেখিছিল যে সাঁতোৰাৰ পিছত এনে হোৱা দেখা নাযায়, অৰ্থাৎ সাঁতুৰিলে তেওঁৰ স্বাস্থ্য ভাল থাকে। গতিকে তেওঁ সদায় মাক বাপেকে সাঁতুৰিবলৈ লৈ গৈছিল। খোৱা বোৱাটো তেওঁ গুৰুত্ব দিব লগা হৈছিল, যি চে কোনো প্ৰতিবাদ নোহোৱাকৈ পালন কৰিছিল। এইসমূহৰ পৰা তেওঁৰ জীৱনত নিয়মানুৱৰ্তিতা বা ডিচিপ্লিন আহি পৰিছিল। ইমান ডিচিপ্লিনভাৱে থকাৰ পাছতো মাজে মাজে তেওঁ বহুদিনলৈ বেমাৰত পৰি থাকিছিল। বেমাৰত তেওঁ শাৰীৰিকভাৱে পৰিলেও মানসিকভাৱে পৰা নাছিল। এই সময়ছোৱাত তেওঁ খুব পঢ়িছিল। যিহেতু চেৰ মাক বাপেকৰ কিতাপৰ প্ৰতি প্ৰেম আছিল, সেই লক্ষণ চেৰ গাতো আছিল আৰু তেওঁ খুব কিতাপ পঢ়িছিল। চেই সৰুতেই 3000 কিতাপ থকা এটি লাইব্ৰেৰী নিজৰ পঢ়াৰ বাবে পাইছিল। পঢ়াৰ বাহিৰেও চেগুৱেৰাই চেছ খেলি ভাল পাইছিল আৰু সুন্দৰ চেছ খেলিছিল। এই গুণ আৰু শিক্ষা তেওঁৰ বাপেকৰ পৰা পাইছিল। ঘোঁৰা দৌৰোৱা, পাহাৰত বগোৱা, চাইকেল চলোৱা, ফুটবল, টেবুল টেনিছ, সাঁতোৰা, আনকি শ্বুটিং ৰেঞ্জতো গুলি ফুটোৱা সকলো খেলতে চে আগত আছিল। তেওঁক দেখিলে কোনেও ভুলতো নকয় যে তেওঁ আস্থামা থকা ৰোগী আছিল। কিন্তু কেতিয়াবা তেওঁৰ লগৰসমূহে বেহুচ হৈ থকা অৱস্থাত ঘৰলৈ আনিবলগীয়াও হৈছিল। চেৰ এই অৱস্থাৰ বাবে মাক বাপেকৰ মাজত যথেষ্ট কাজিয়া হৈছিল। চেৰ বাপেকে চেক বাহিৰত বেছি খেলা ধূলা কৰাটো পচন্দ কৰা নাছিল, কাৰণ তেওঁ নিবিচাৰিছিল তেওঁৰ দেহাই কষ্ট পাওক। আনহাতে চেৰ মাকে চেক কেতিয়াও বাধা দিয়া নাছিল। এৰ্নেষ্টই নিজৰ ল'ৰাক কেতিয়াও চম্ভালিবই নোৱাৰিলে আৰু চেলিয়াই কেতিয়াও চম্ভালিবই নিবিচাৰিলে, ফলত চে অলপ উদণ্ড হৈ পৰিছিল। কেতিয়াবা মাক বাপেকৰ খঙৰ বাবে ঘণ্টা ঘণ্টা তেওঁ জংঘলত লুকাই থাকিছিল যেতিয়ালৈ মাক বাপেকৰ খং ঠাণ্ডা নহয়। কিন্তু গুৱেৰাৰ পৰিবাৰৰ কিছু বন্ধু পৰিয়ালৰ মতে হ'ব পাৰে চে এইটো নিজৰ মাক বাপেকৰ মাজত হোৱা পাৰিবাৰিক অশান্তিৰ বাবেহে তেনে কৰিছিল। চেৰ মাক বাপেক দুয়ো শ্বৰ্ট টেম্পাৰ আছিল, যি লক্ষণ অলপ হ'লেও চে তেওঁলোকৰ পৰাই পাইছিল। চেৰ মাক বাপেকৰ কাজিয়া বিশেষকৈ তেওঁলোকৰ অৰ্থনৈতিক অৱস্থাৰ বাবেই হৈছিল।
তেওঁলোকৰ পৰিয়ালৰ বহুলোকে তেওঁলোকৰ এই সম্পৰ্কৰ বিষয়ে জানিছিল আৰু এৰনেষ্টো ছিনিয়ৰ অৰ্থাৎ চেৰ বাপেকে চেৰ এস্থামাৰ বাবে জগৰীয়া মাককে কৰিছিল সৰুতে ঘটি যোৱা এটা ঘটনাৰ বাবে গতিকে চেৰ মাক বাপেকৰ কাজিয়াৰ কাৰণ অৰ্থনৈতিক অৱস্থা চেৰ এস্থামা আৰু চেৰ বাপেকৰ কোনো কাম নথকাৰ বাবেই হৈছিল ন বছৰ বয়সত চেই স্কুললৈ গ'ল স্কুলত তেওঁ বহুত উৎপাত কৰিছিল কিন্তু পঢ়া শুনাটো বহুত পাকৈত আছিল চেই হিষ্ট্ৰী পলিটিক্স পয়েট্ৰী ফিলছফি আদি সকলোতে পাৰ্গত আছিল যি গুণ তেওঁ মাক বাপেকৰ পৰাই পাইছিল সৰুৰে পৰা লিডাৰশ্বিপৰ গুণ থকা চেই ডাঙৰ হৈও সেই গুণ ফুটি উঠিছিল সৰুতে স্কুলত কাজিয়া কৰিছিল যদিও লাহে লাহে তেওঁ হাই কাজিয়া বাদ দিছিল আৰু কথা কৈ মানুহক প্ৰত্যুত্তৰ দিছিল চাঞ্চ চেৰ বহু গুণ নিজৰ মাকৰ পৰাই পাইছিল গুৱেৰা পৰিবাৰত চিলিয়া এগৰাকী সঁচা কমিউনিষ্ট আছিল যি কেতিয়াও মুক্তভাৱে সমাজৰ আগত অহা নাছিল গোটেই পৃথিৱীয়ে জানে চেই কমিউনিজমৰ ফলত জীৱনত বহুত এচিভ কৰিবলৈ সক্ষম হৈছিল ৰাজনৈতিকভাৱে পাৰদৰ্শী হোৱা জ্ঞান চেই নিজৰ বাপেকৰ পৰাই পাইছিল দেশ প্ৰদেশৰ ৰাজনৈতিক জ্ঞান চেৰ বাপেকেই তেওঁক দিছিল চেৰ বাপেকে স্পেনিছ ৱাৰত যুদ্ধ লগাসকলক ঘৰলৈ মাতিছিল আৰু সেই কাহিনীবোৰ চেৰ আগত শুনাইছিল তেওঁ সৰুৰ পৰা লেফটিষ্টৰ সান্নিধ্য পাবলৈ সক্ষম হৈছিল বা সৰুৰ পৰা লেফটিষ্টৰ সান্নিধ্যই পাইছিল সেইবাবে তেওঁৰ মনত দুখীয়াৰ প্ৰতি আদৰ বাঢ়িছিল তেওঁ 12 বছৰ বয়সতে চেছ টুৰ্ণামেণ্ট খেলিছিল তথা ৰাগবিৰ ভাল খেলুৱৈ আছিল আৰু বুয়েনছ আইৰিছ ক্লাবৰ পৰা ৰাগবিও খেলিছিল চেৰ পঢ়াৰ প্ৰতিও ধাউতি আছিল তাৰ উপৰিও ছায়েৰী কবিতা আদিতো তেওঁৰ ৰুচি আছিল জন কিটছৰ পৰা পাবলো নিৰুদালৈকে সকলোকে পঢ়ি পেলাইছিল মাৰ্কচিষ্ট ক্ৰান্তিকাৰী কবিৰ পৰা ৰোমান্টিক কবিতালৈ সকলো পঢ়িছিল তেওঁৰ বিষয়ে বহু কথা কোৱা যায় কিছুমান সঁচা আৰু কিছুমান মিছা কিন্তু এটা কথা মানিবই লাগিব তেওঁ এজন জ্ঞানী ব্যক্তি আছিল তেওঁৰ কিতাপ পঢ়া গুণটোৱে তেওঁৰ মগজু এটা লাইব্ৰেৰী বনাই তুলিছিল তেওঁ কেৱল কাৰ্ল মাৰ্কচ পঢ়িছিল তেনে নহয় তেওঁ সকলো পন্থা পঢ়িছিল কিন্তু শেষত মাৰ্কচ আইডিয়লজি মানি লৈছিল তেওঁ ফিলছফিটো ৰুচি আছিল এইচ জি ৱেলছৰ পৰা ৰবাৰ্ট ফ্ৰষ্ট জৱাহৰলাল নেহৰু আদি লোকৰ কামো বহুত পচন্দ কৰিছিল বা পঢ়িছিল চেই নিজৰ মাকৰ বাহিৰে আইতাক আৰু পেহীয়েকৰ বহু আপোন আছিল স্কুলীয়া শিক্ষা শেষ কৰি যেতিয়া তেওঁ আগৰ পঢ়াৰ বাবে বিভাগ বাছনি কৰিব লগা হ'ল তেতিয়া তেওঁ ইঞ্জিনিয়াৰ হোৱাৰ কথা ভাবিছিল কিন্তু সেই সময়ত তেওঁৰ আইতাক মৃত্যু হ'ল যিয়ে তেওঁক বহুত মৰ্মাহত কৰিলে আগত তেওঁক ইমান দুখী কেতিয়াও দেখা নগৈছিল আইতাকৰ ৰোগত মৃত্যু হোৱাৰ বাবে তেওঁ শেষত ইঞ্জিনিয়াৰিঙৰ পৰিৱৰ্তে মেডিচিন পঢ়াৰ ওপৰত গুৰুত্ব দিলে তেওঁ জনাইছিল যে তেওঁ মানৱ জাতিৰ বাবে কিবা দি থৈ যাব বিচাৰে তেওঁ মেডিচিনৰ ওপৰত ৰিচাৰ্চ কৰি মানৱ জাতিৰ বাবে কাম কৰাৰ কথা বা হেঁপাহ ব্যক্ত কৰিছিল তেওঁ মেডিচিন পঢ়াৰ আৰম্ভ কৰিলে শিক্ষাৰ প্ৰথম বছৰ বয়সত তেওঁ আৰ্জেণ্টিনাৰ সামৰিক বাহিনীত যোগ দিয়াৰ সুযোগ পালে যদিও আস্থামা ৰোগী হোৱাৰ বাবে শেষত তেওঁৰ ছিলেকশ্যন নহ'ল লাহে লাহে চে ডাঙৰ হৈ আহিল এজন ডেকা ল'ৰা হৈ আহিল যি সময়ত তেওঁৰ সমনীয়াসকলে চুট টাই পিন্ধি ফুৰিছিল তেওঁ ঢিলা ঢোলা কাপোৰ পিন্ধি ঘূৰি ফুৰিছিল তেওঁৰ আইডিয়লজি মুক্তভাৱে সমাজৰ আগত আহিব ধৰিলে তেওঁ বহু সময়ত সম্পৰ্কীয় মানুহৰ লগত দেশৰ কথাত তৰ্ক বিতৰ্ক কৰা দেখা গৈছিল তেওঁৰ থকা খোৱা ঘূৰা ফুৰা আদি দেখি তেওঁৰ নাম চাঞ্চ হৈ গৈছিল যাৰ অৰ্থ আছিল গাহৰি চে এই নামৰ লৈ একো ভূক্ষেপ নাছিল তেওঁ এখন মেগাজিনত তেওঁৰ নাম চাঞ্চ বুলিয়ে ৰাখি থৈছিল চে নামৰ ব্যক্তিৰ মানুহজনৰ জন্ম হৈ গৈছিল পিছে ক্ৰান্তিকাৰীজনৰ জন্ম হ'বলৈ এতিয়াও বাকী আছিল চে ঘূৰি ফুৰি আৰু এডভেঞ্চাৰ কৰি বহুত ভাল পাইছিল দ্য মটৰচাইকেল ডায়েৰিজ নিজেই নিজৰ সীমা অতিক্ৰম কৰা স্বভাৱ চেগুৱেৰাৰ সৰুৰ পৰাই আছিল শৰীৰত বেমাৰ থকাৰ পিছতো তেওঁ সকলো ক্ষেত্ৰতে আগবাঢ়ি গৈছিল তেওঁৰ মাক বাপেকে তেওঁৰ বেমাৰৰ বাবে ঠাই সলনি কৰাৰ কাৰণতেই হওক বা অন্য কাৰণতেই হওক তেওঁ সৰুৰ পৰাই যাযাবৰ আছিল আৰু ঘূৰি ফুৰি ভাল পাইছিল সৰুতে গ্ৰেছিয়াৰ ৰাস্তাত চাইকেল লৈ ঘূৰি ফুৰাটো ইমান ডাঙৰ কথা নাছিল কিন্তু ডাঙৰ হৈ গোটেই লেটিন আমেৰিকা ঘূৰাৰ মানস কৰিছিল 1948 চনত চেই বুয়েনছ আইৰিছৰ ইউনিভাৰ্চিটিত মেডিকেলৰ শিক্ষাৰ বাবে এডমিশ্যন ল'লে কিন্তু শিক্ষাৰ দ্বিতীয় বছৰতে তেওঁ উৰিবলৈ মন মেলিলে তেওঁৰ ঘূৰা ফুৰা মনটোৱে তেওঁক কলেজৰ শিক্ষাৰ পৰা অলপ সময় আঁতৰত ৰখাইছিল আৰু তেওঁ দুটা বহু দীঘল যাত্ৰা কৰিছিল এই যাত্ৰাই তেওঁক তেওঁৰ নিজৰ প্ৰতি এটা নতুন ধাৰণা দিছিল আৰু দেশ তথা ৰাজনীতিৰ প্ৰতিও এটা নতুন ধাৰণা দিছিল তেওঁ লেটিন আমেৰিকাৰ মানুহৰ প্ৰতিও এটা নতুন ধাৰণা ল'লে বা পালে তথা দেশৰ অৰ্থনীতিৰো নতুন ধাৰণাই তেওঁৰ মনত ঠাই পালে 1950 চনত চেই তেওঁৰ প্ৰথম যাত্ৰা কৰিছিল এই অকলশৰীয়া যাত্ৰা ক্ৰমে 4,500 কিলোমিটাৰ দীঘল আছিল এই যাত্ৰাত তেওঁ উত্তৰী আৰ্জেণ্টিনাৰ গ্ৰামীণ এলেকাসমূহ ভ্ৰমণ কৰিছিল এই যাত্ৰাত তেওঁ চাইকেলেৰেই কৰিছিল য'ত তেওঁ এটা বাইকৰ ইঞ্জিন লগাই লৈছিল ইয়াৰ পাছতে তেওঁ 6 মাহৰ বাবে আৰ্জেণ্টিনাৰ
মেৰিনৰ যুদ্ধ জাহাজত নাৰ্ছৰ কাম কৰিছিল। এইটো কৰাৰো কাৰণ আছিল, আৰু কাৰণটো হ'ল তেওঁৰ প্ৰথম প্ৰেম। এজন মানুহে লাহে লাহে ভাঙি পৰাৰ দুটাই কাৰণ থাকে। এটা হ'ল এটা ভাঙি পৰা পৰিবাৰ য'ত আকৌ সকলো ঠিক হোৱাৰ কোনো সম্ভাৱনা নাই, আৰু দ্বিতীয় হৈছে আধৰুৱা প্ৰেম। 22 বছৰ বয়সত চেগুৱেভৰাই নিজৰ মাক বাপেকৰ কাজিয়াৰ পৰা পৰিত্ৰাণ পাইছিল, কাৰণ তেওঁ এজনী ছোৱালীৰ প্ৰেমত পৰিছিল। তাইৰ নাম আছিল চিচিনা ফেৰেৰা। তাইৰ বয়স আছিল 16। চেক যদি এতিয়া জীৱনত কিবা লাগিছিল, সেয়া আছিল চিচিনাৰ লগত বিবাহ আৰু তাইৰ লগত গোটেই বিশ্ব ভ্ৰমণ কৰা। চিচিনাও চেক ভাল পাইছিল, কিন্তু তাইৰ বয়স তেতিয়া 16 বছৰ হোৱা বাবে বিয়াৰ দৰে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত তাই ল'ব পৰা নাছিল, তথা সমাজেও সেইটো মানি নল'লে হয়। গতিকে তেওঁলোকৰ মাজত থকা ব্যৱধান আৰু এই দুখৰ পৰা পৰিত্ৰাণ পাবৰ বাবেই চেই নাৰ্ছৰ কামটো কৰিছিল আৰু মানুহৰ সেৱাত নিজকে মনোনিৱেশ কৰিছিল। অৱশেষত 1951ত তেওঁ পুনৰ কলেজলৈ ঘূৰি আহিল, আৰু তেতিয়া তেওঁৰ বয়স আছিল 23 আৰু চিচিনাৰ 17। কিন্তু এতিয়াও তেওঁলোকৰ দুয়োৰে মাজত মিল হোৱাৰ কোনো সম্ভাৱনা নাছিল। কিন্তু সম্ভাৱনা আছিল যদি চেগুৱেভৰাৰ দ্বিতীয় যাত্ৰাৰ। এই যাত্ৰা তেওঁৰ জীৱনৰ আটাইতকৈ প্ৰভাৱশালী আৰু দীঘলীয়া হ'ব লগা আছিল। 1951ত তেওঁ দ্বিতীয় যাত্ৰা আৰম্ভ কৰিলে। এই যাত্ৰা 8000 কিলোমিটাৰ আছিল আৰু 9 মাহৰ বাবে আছিল। তেওঁ কলেজৰ পৰা 1 বছৰৰ বাবে পুনৰ ছুটি লৈছিল। এই যাত্ৰাত তেওঁৰ নিজৰ বন্ধু এলবাৰ্টো গাৰ্নাডোৰ লগত কৰিছিল। এই যাত্ৰাৰ মূল লক্ষ্য আছিল তেওঁলোকে শেষৰ সপ্তাহত ছেণ্ট পাবলো লিপাৰ কলনীত সেৱা প্ৰদান কৰিব। ছেণ্ট পাবলো লিপাৰ কলনী এখন গাঁও আছিল যি পেৰুত অৱস্থিত। এমাজন নদীৰ কিনাৰত আছিল এই গাঁওখন। এই গাঁওখনৰ লোকসকলে খেতি কৰিছিল। তাত বহু লোক লেপ্ৰচি বেমাৰৰ ৰোগী আছিল। লেপ্ৰচি হ'ল ছাল আৰু নাৰ্ভৰ এটা বেমাৰ যি প্ৰথম অৱস্থাত ট্ৰিটমেণ্ট কৰিলে ভাল হৈ যায়। এই বেমাৰৰ ৰোগীসকলক সেৱা কৰাৰ পাছত চেগুৱেভৰাৰ পীড়িত লোকৰ প্ৰতি আত্মীয়তা বাঢ়ি গ'ল। তেওঁ যাত্ৰাত তেওঁ চিলি পালেগৈ। তাত থকা এনাকণ্ডাৰ খনিত কাম কৰা লোকসকলৰ অৱস্থা দেখি তেওঁৰ বহুত খং উঠিল। তাতে এটাকামা মৰুভূমিত এটা ছাটাই কমিউনিষ্ট পৰিয়ালক লগ পাইছিল। তেওঁ অন্তৰৰ পৰা কঁপি গ'ল। ঠাণ্ডাৰ ৰাতিৰ পৰা বাচিবলৈ সেই পৰিয়ালটোৰ ওচৰত কম্বল এখনো নাছিল। চেই তেওঁৰ ডায়েৰীত ইয়াৰ বিষয়ে লিখি কৈছে যে পুঁজিবাদৰ শোষণত কঁপি থকা হাড়মঙহ। তাৰ পাছত তেওঁ পালেগৈ মাচু পিচু। দুৰ্গম গাঁৱৰ মানুহৰ দুখীয়া গৰীব তথা ভোকাটোৰ মানুহ দেখি তেওঁ আচৰিত হ'ল। তাত জমিদাৰী প্ৰথা আছিল য'ত গৰীব কৃষকে অলপমান ঠাইত দিন ৰাতি কষ্ট কৰি খেতি কৰিছিল আৰু যাৰ মালিক আৰু লাভৰ অংশীদাৰ মালিকেই আছিল। তেওঁ এইবোৰৰ মাজত ভাল বস্তু দেখা পাইছিল। তেওঁ ডায়েৰীত লিখিছিল লেপাৰ কলনীৰ মানুহৰ মৰম আতিথ্যত তেওঁ আপ্লুত হৈছিল। তেওঁ লিখিছিল হতাশগ্ৰস্ত কিন্তু ক্ষমতা থকা মানুহৰ মাজত মানৱীয় একতা তথা অনুগততা প্ৰচুৰ পৰিমাণে থাকে। চেগুৱেভৰাই এই যাত্ৰাৰ পথত ঘটা সকলো কথা নিজৰ ডায়েৰীত লিখি গৈছিল যদিও পাব্লিছ হোৱা নাছিল। 1995লৈকে এইসমূহ পাব্লিছ হোৱা নাছিল। তাৰ পাছত এয়া যেতিয়া পাব্লিছ হ'ল তাৰ নাম দিয়া হ'ল দ্য মটৰচাইকেল ডায়েৰিজ। এই কিতাপখন NYC বেষ্ট চেলাৰ কিতাপ হৈছিল। তেওঁ ছাউথ আমেৰিকাৰ বহু চহৰত এই যাত্ৰাৰ সময়ত পালেগৈ, যেনে আৰ্জেণ্টিনা, চিলি, ইকুৱেডৰ, কলম্বিয়া, ভেনেজুৱেলা, পানামা, মিয়ামি ইত্যাদি। অৱশেষত ফ্লৰিডাত 20 দিন পাৰ কৰাৰ পাছত তেওঁ নিজৰ ঘৰ বুয়েনছ আইৰিছ আহি পালে। তেওঁ গোটেই দেশসমূহ ঘূৰি তেওঁ নিজৰ বিচাৰ দিছিল যে এই দেশসমূহৰ মাজত সীমাহীন এটা সমূহ হ'ব লাগে যাৰ নাম হ'ব লাগে হিস্পেনিক আমেৰিকা, যাৰ এটা সম লেটিনো কালচাৰ আৰু হেৰিটেজ আছে। তেওঁ ঘৰ অহাৰ পাছত তেওঁ পঢ়া সম্পূৰ্ণ কৰিলে আৰু 1953চনত তেওঁ এজন অফিচিয়েলি ডক্টৰ হ'ল। এই গোটেই ঠাইসমূহ ঘূৰা ফুৰাৰ পাছত তেওঁ মানুহৰ দুৰ্দশা দেখি হতবাক হৈ পৰিল। তেওঁ দেখিলে বহু বাপেকে কেৱল পইচাৰ বাবে নিজৰ পুতেকৰ চিকিৎসা কৰিব নোৱাৰি শেষত এইটো এটা হ'বলগীয়া দুৰ্ঘটনা বুলি এৰি দিয়া তেওঁ দেখিলে। তেওঁ ডক্টৰ হৈ সকলো কাম কৰিলেও তেওঁ ভাবিলে যে কেৱল ডক্টৰ হৈয়ে সকলো সমস্যা সমাধান নহয়, কিছুমান সমস্যা সমাধানৰ বাবে ক্ৰান্তিৰ প্ৰয়োজন হয় বুলি তেওঁ ভাবিব ধৰিলে। গতিকে চেগুৱেভৰাই কিয় নিজৰ ডক্টৰৰ দৰে এটা পেচা এৰি ৰাজনীতিৰে নিজৰ হাত মলিয়ন কৰিলে আৰু ক'ত নিজৰ ক্ৰান্তিৰ প্ৰথম খোজ দিলে সেয়া জানো আহক। ইউনাইটেড ফ্ৰুইট কোম্পানী। চেগুৱেভৰাৰ জীৱনত এতিয়ালৈ তেওঁৰ বেমাৰৰ বাহিৰে আন কোনো শত্ৰু নাছিল, কিন্তু তেওঁৰ এটা ডাঙৰ কোম্পানীৰ লগত শত্ৰুতা আৰম্ভ হৈছিল। 7 জুলাই 1953ত তেওঁ নিজৰ আন এক যাত্ৰা আৰম্ভ কৰিলে। এইবাৰ তেওঁ যিকেইখন চহৰ ঘূৰা ফুৰাৰ কথা আছিল সেইকেইখন হ'ল ক্ৰমে বলিভিয়া, পেৰু, ইকুৱেডৰ, পানামা, কষ্টাৰিকা, নিকাৰাগোৱা, হণ্ডুৰাছ আৰু এল ছালভাডৰ। এই যাত্ৰাৰ সময়ত তেওঁ মাকক লিখা এখন চিঠিৰ পৰা গম পোৱা যায় যে তেওঁৰ ওচৰত টকা পইচা নোহোৱা হৈ গৈছিল। তেওঁ মাকক জনাইছিল যে যাত্ৰাৰ আৰম্ভণিত ঘৰৰ পৰা ওলোৱাৰ সময়ত মাকে যিযোৰ চুট তেওঁক দিছিল সেইযোৰো তেওঁ বেচিব লগা হ'ল।
তেওঁৰ মৰমৰ কেমেৰা যিটো তেওঁ লগত লৈ ফুৰিছিল সেইটো তেওঁৰ বেচিবলগীয়া হৈছিল। তেওঁ এজন সঁচাকৈ এডভেঞ্চাৰাৰ হৈ পৰিছিল। তেওঁৰ এই অৱস্থা তেওঁ কেৱল সীমাহীনভাৱে ফুৰা চকাৰ বাবেই হৈছিল। তেওঁ কষ্টাৰিকাৰ পৰা এখন চিঠি নিজৰ পেহীয়েকক লিখিছিল। তাত তেওঁ এটা ইউনাইটেড ফ্ৰুইট কোম্পানী নামৰ প্ৰতিষ্ঠানৰ বিৰুদ্ধে সৰব হৈ কিছু কথা লিখিছিল। তেওঁ লিখিছিল যে এই প্ৰতিষ্ঠানটোৰ কাম কাজ একেবাৰে অমানৱীয়, অনিয়ম, এই কোম্পানীৰ খেতিত নিয়োগ কৰা কৰ্মচাৰীৰ প্ৰতি একেবাৰে নিৰ্দয় তথা নীতিসমূহ শোষণকাৰী। তেওঁ এই প্ৰতিষ্ঠানৰ বিৰুদ্ধে এক প্ৰকাৰৰ যুদ্ধ ঘোষণা কৰিছিল। সেই সময়ত মৃত্যু হোৱা ছোভিয়েট ইউনিয়নৰ কমিউনিষ্ট লীডাৰৰ শপত খাই তেওঁ চিঠিত লিখিছিল যে তেওঁ তেতিয়ালৈকে শান্তিত নাথাকে যেতিয়ালৈ এই অমানৱীয় পুঁজিবাদক পুলি পোখাই উভালি নেপেলায়। ইউনাইটেড ফ্ৰুইট কোম্পানীক কেৱল চেগুৱেৰাই নহয় বিশ্ব প্ৰসিদ্ধ কবি পাবলো নিৰুদাওৰ বিৰুদ্ধাচৰণ কৰিছিল। তেওঁ এটা কবিতাত এই কোম্পানীক তেজ শুহি খোৱা মাখিৰ সৈতে উপমা দিছিল। তেওঁৰ কবিতাত এই কোম্পানীৰ দুষ্কৰ্মৰ বিষয়েও তেওঁ লিখিছিল তথা তেওঁ কৈছিল এই কোম্পানীয়ে মানুহক জাবৰৰ দমৰ সমান তুলনা কৰিছিল। সেই মাহৰে অন্তত চে গৌটেমালা পালেগৈ। তাত জেকব আৰবেঞ্জ গুজবানৰ চৰকাৰ চলি আছিল, যি ডেমক্ৰেচিক বিশ্বাস কৰিছিল। আৰবেঞ্জৰ চৰকাৰে নতুন নতুন নীতিৰ ওপৰত কাম কৰি আছিল। চৰকাৰে কেপিটেলিজিমৰ পৰা হোৱা মানুহৰ লোকচানৰ ওপৰত কাম কৰি আছিল তথা জমিনদাৰী প্ৰথাৰো শেষ কৰি আছিল। ইয়াৰ বাবে প্ৰেচিডেণ্ট আৰবেঞ্জে এখন লেণ্ড ৰিফৰ্ম প্ৰগ্ৰেম গোটেই দেশতে চলালে। ইয়াৰ দ্বাৰা যিসমূহ ভূমিত খেতি হোৱা নাছিল সেই ভূমি জমিদাৰৰ পৰা কাঢ়ি লোৱা হ'ল আৰু দুখীয়া কৃষকক বিলাই দিয়া হ'ল যাৰ মাটি নাছিল। ইয়াৰ ফলত আটাইতকৈ ডাঙৰ জমিনদাৰ ইউনাইটেড ফ্ৰুইট কোম্পানীৰ বহু লোকচান হ'ল। চৰকাৰে কোম্পানীৰ 2,25,000 একৰ ভূমি কাঢ়ি লৈছিল। ইমান ডাঙৰ সালসলনি দেখি তথা চৰকাৰৰ সঠিক ৰাস্তাত কাম কৰা দেখি চেগুৱেৰাই অতি সন্তুষ্ট হৈছিল আৰু গৌটেমালাত তেওঁ থকাৰ পৰিকল্পনা কৰিছিল তথা ৰাজনৈতিকভাৱে কাম কৰাৰো কথা চিন্তা কৰিছিল। তেওঁ বিশ্বাস কৰিছিল যে মানুহৰ বাবে কাম কৰিবলৈ তথা ভুলৰ বিৰুদ্ধে ক্ৰান্তি কৰিবলৈ ইয়াতকৈ ভাল চৰকাৰৰ ছাঁ ক'তো নহ'ব। গৌটেমালাত চে অৰ্থাৎ আৰ্নেষ্ট গুৱেৰাই হিল্ডা গাৰ্ডিয়া একৌষ্টা নামৰ অৰ্থনীতিবিদক লগ পাইছিল। হিল্ডাৰ লেফটিষ্ট লাইনিঙৰ ৰাজনৈতিক দল APRAৰ লগত ভাল চা চিনাকি আছিল। তেওঁৱে চেক আৰবেঞ্জৰ চৰকাৰৰ ডাঙৰ ডাঙৰ মন্ত্ৰীৰ সৈতে চিনাকি কৰি দিলে। ইয়াতে তেওঁ কিউবান লোক তথা ফিডেল ক্ৰাষ্টৰ সম্পৰ্কত আহিলে। এওঁলোক 26 জুলাইত হোৱা কিউবা এটেকৰ পাছত গৌটেমালাত আশ্ৰয় লৈ আছিল। ইয়াতে চেগুৱেৰাই নিজৰ নিক নেম চে পাইছিল, যি নাম তেওঁক ফিডেল ক্ৰাষ্টে দিছিল কাৰণ চেগুৱেৰাই বাৰে বাৰে চে চে কোৱাৰ অভ্যাস আছিল। চে এই সময়ত এগৰাকী প্ৰতিভাৱান মাৰ্ক্সিষ্টকো লগ পাইছিল যাৰ নাম আছিল হেলেনা লেভা। সেই সময়ত আমেৰিকা গৌটেমালাৰ প্ৰেচিডেণ্ট আৰবেঞ্জৰ কামত অকণমানো সুখী নাছিল। ইয়াৰ উপায়ক্ৰমে আইজেনহাৱাৰে CIAৰ লগত মিলি আৰবেঞ্জক আঁতৰাবলৈ যুঁজা চলাই আছিল। এই যুদ্ধ ভাল আৰু বেয়াৰ নাছিল, এই যুদ্ধ আছিল বিচাৰধাৰাৰ। আমেৰিকাই নিজৰ ওচৰত কমিউনিজমৰ সহ্য কৰিব পৰা নাছিল কাৰণ আমেৰিকাৰ মনত USSRৰ ভয় সোমাই আছিল। আমেৰিকাই আৰবেঞ্জৰ বিপক্ষে যিমান পাৰি সিমান কথা গৌটেমালাত প্ৰচাৰ কৰিলে। কাগজ পত্ৰ, বাতৰি, ৰেডিঅ' আদি সকলোতে আৰবেঞ্জৰ বিৰুদ্ধে প্ৰচাৰ চলোৱা হ'ল। তেওঁৰ বিৰুদ্ধে অপপ্ৰচাৰত ক্ষান্ত নাথাকি CIAই কাৰ্লোছ কাষ্টিলো আৰ্মাছৰ লগত মিলি মানুহৰ গোট বনালে আৰু আৰ্মীৰ সহায়ত গৌটেমালাত যুদ্ধ কৰিলে। এই সমূহৰ পৰা বিৰক্তি পাই আৰবেঞ্জে ৰিজাইন কৰি দিলে আৰু কাৰ্লোছৰ চৰকাৰ আৰম্ভ হ'ল। আৰবেঞ্জৰ যিমান নতুন নীতি আছিল সেইসমূহ উঠাই দিয়া হ'ল তথা ৰিভাৰ্ছ কৰি দিয়া হ'ল আৰু যি লেবাৰ ইউনিয়ন গঢ় লৈ উঠিছিল সকলোৰে ওপৰত নাকি লগাই দিয়া হ'ল। লগতে যিসকল কমিউনিষ্ট আছিল তথা কমিউনিষ্ট হোৱাৰ সন্দেহ আছিল সকলোকে হত্যা কৰা হ'ল। চেই আৰবেঞ্জক সহায় কৰিবলৈ যি ইয়থ আৰ্মি এটাৰ তৈয়াৰ কৰিছিল কিন্তু যেতিয়া তেওঁ লগৰসমূহক হেঁপাহ নথকা যেন দেখিলে তেওঁ সেই আৰ্মি ত্যাগ কৰি পুনৰ ডাক্তৰী সেৱাত লাগি গ'ল। যেতিয়া চেই দেখিলে আৰবেঞ্জে মেক্সিকান এম্বেচিত আশ্ৰয় লৈছে তেতিয়া তেওঁৰ সকলো বিদেশী শুভাকাংক্ষীক গৌটেমালা এৰিবলৈ ক'লে। চেই আৰবেঞ্জৰ পক্ষত লোৱা সিদ্ধান্ত বিৰোধীসকলে দেখি আছিল। তেওঁলোকে চেৰ বিৰুদ্ধে ওপৰলৈ ইয়াৰ খবৰ দিলে যাৰ বাবে চেৰ ওপৰত হত্যাকাৰীৰ গোচৰ তৰি দিয়া হ'ল তথা চেৰ বান্ধৱী হিল্ডা গাৰ্ডিয়াক এৰেষ্ট কৰাৰ পাছত চেৰ ওচৰত পলোৱাৰ বাহিৰে বেলেগ একো বিকল্প নাছিল। চেই প্ৰথমে আৰ্জেণ্টিনাৰ ৰাজনৈতিক ব্যক্তি এজনৰ ওচৰত আশ্ৰয় লৈছিল। তাৰ পাছত তেওঁ মেক্সিকো লৈ গুচি গৈছিল। আৰবেঞ্জৰ চৰকাৰৰ এই পৰিণতিত চেৰ মনত এটা কথা মুকলি হৈ গৈছিল যে আমেৰিকাই কোনো আগবাঢ়ি যোৱা দেশত
ক্ৰান্তি আহিবই নিদিয়ে। বিশেষকৈ লেটিন আমেৰিকাৰ সাধাৰণ মানুহক আমেৰিকাই আগবাঢ়িব দিবই নোৱাৰে। আৰ্বেঞ্জৰ চৰকাৰ এখন লোকতন্ত্ৰ আছিল যাক আমেৰিকাই ধ্বংস কৰি দিলে। গৌটেমালাই চেক শিকালে যে যিদৰে আমেৰিকাই অস্ত্ৰৰ বলত এখন গণতান্ত্ৰিক চৰকাৰ উফৰাই দিলে ঠিক তেনেদৰে ক্ৰান্তিৰ বাবে সহস্ৰ সংগ্ৰাম কৰিবই লাগিব আৰু মানুহৰ হিতৰ বাবে অস্ত্ৰ উঠাবই লাগিব। অৰ্থাৎ এই কথা নিশ্চিত হৈছিল যে এতিয়া অহিংসাৰ পৰিৱৰ্তে হিংসা হ'ব তথা চেই অস্ত্ৰ হাতত তুলিব। চেৰ মানসিক ৰূপত সলনি হৈ গৈছিল। এতিয়া লাগিছিল বাহিৰী সাল সলনিৰ আৰু কিবা এটা কৰি দেখুওৱাৰ সময়। চেই মেক্সিকোত আহি 21 ছেপ্টেম্বৰ 1959 জেনেৰেল হস্পিটেলত এলাৰ্জি ছেকশ্যনত নিজৰ সেৱা আগবঢ়ালে। লগতে আন এখন হস্পিটেলতো তেওঁ সেৱা প্ৰদান কৰিলে। তেওঁ লগতে মেক্সিকো অট'নমাছ ইউনিভাৰ্চিটিত মেডিচিনৰ শিক্ষাও প্ৰদান কৰিলে। তেওঁ সেই সময়ত লেটিন নিউজ এজেঞ্চিৰ হৈ ফটোগ্ৰাফাৰৰো কাম কৰিছিল। তেওঁৰ পত্নী হিল্ডাৰ লেখনিত পোৱা যায় যে তেওঁ আফ্ৰিকাৰ দেশত য'ত দুখীয়া মানুহে চিকিৎসাৰ অভাৱ পাইছিল তাতো গৈ সেৱা আগবঢ়োৱাৰ কথা ভাবিছিল। তেওঁৰ কবিতাত তেওঁ লিখিছিল তেওঁ দুখীয়া শোষিত জনসাধাৰণৰ হৈ মাত মাতিব, তেওঁলোকৰ বাবে যুঁজিব। সেই সময়তে তেওঁ কিউবাৰ নিক লোপেজৰ লগত নিজৰ বন্ধুত্ব সুদৃঢ় কৰিলে যাক তেওঁ গৌটেমালাতে লগ পাইছিল। June 1955 নিক লোপেজে তেওঁৰ চিনাকি ৰাউল ক্ৰাষ্টৰ লগত চিনাকি কৰাই দিলে। ৰাহুল ক্ৰাষ্টই তেওঁৰ ককাইক ফিডেল ক্ৰাষ্টৰ লগত তেওঁক লগ লগাই দিলে। ফিডেল সেইজন ক্ৰান্তিকাৰী নেতা আছিল যিয়ে 26 জুলাই সেই ক্ষণৰ তৈয়াৰ কৰি আছিল যাৰ দ্বাৰা কিউবাৰ পৰা ফালগেঞ্চিঅ' বাটিষ্টাৰ একনায়কত্ববাদী শাসনৰ পৰা কিউবাক মুক্ত কৰাৰ প্ৰস্তুতি চলাই আছিল। ফিডেল ক্ৰাষ্টই তেওঁক লগ পাই তেওঁৰ জ্ঞানৰ বাবে তেওঁৰ চিন্তাৰ বাবে মনোমুগ্ধ হৈ পৰিছিল। সেইদিনা ৰাতি কিউবাৰ পৰিস্থিতিৰ ওপৰত সম্পূৰ্ণ আলোচনা কৰিলে। দুয়োজনে প্ৰথম অৱস্থাতেই বন্ধু হৈ পৰিল। চেই ফিডেল ক্ৰাষ্টৰ মুখেদি বাটিষ্টাৰ সকলো কথা শুনিলে যাৰ বাবে কিউবা দেশখন শেষ হৈ গৈ আছিল। সেইদিনা যেন চেই জীৱনৰ লক্ষ্য বিচাৰি পালে আৰু কিউবাৰ বাবে ক্ৰান্তি কৰাই তেওঁৰ যেন একমাত্ৰ লক্ষ্য হৈ পৰিল। তেওঁলোক দুয়োজনৰ মাজত চৰিত্ৰৰ পাৰ্থক্য আছিল যদিও তেওঁলোক দুয়োকে বিশ্ব সলনি কৰিব পৰা ক্ৰান্তিকাৰী বন্ধুত্ব বুলি কোৱা হয়। তেওঁলোক দুয়োৰে মনত সাম্ৰাজ্যবাদ আৰু পুঁজিবাদৰ বিৰুদ্ধে সমান ঘৃণা আছিল। গুৱেৰাই মানিছিল যে আমেৰিকাই গোটেই বিশ্বত ডাঙৰ ডাঙৰ প্ৰতিষ্ঠান আৰম্ভ কৰি তাৰ দ্বাৰা মানুহক শোষণ কৰা শাসনকৰ্তাবিলাকক সাহায্য প্ৰদান কৰে। চেৰ হিচাপত বাটিষ্টাও আমেৰিকাৰ হাতৰ পুতলা আছিল যাৰ চৰকাৰ উফৰাই দিয়াৰ সময় আহি পৰিছিল। গুৱেৰাই আৰ্মীত অন্তৰ্ভুক্তি হ'ল এজন ডক্টৰ হিচাপে যদিও তেওঁ গেৰিলা ৱাৰৰ সকলো ট্ৰেইনিং লৈছিল। তেওঁ গেৰিলা ৱাৰৰ সকলো ট্ৰেইনিং এনেদৰে সম্পন্ন কৰিলে যে তেওঁক এজন বেষ্ট গেৰিলা অফ ডেম অল বুলিও কোৱা হৈছিল। চেই যি দিনৰ বাবে সাজু হৈ আছিল সেইদিন এতিয়া আহি পৰিছিল। 23 নৱেম্বৰ 1956 ফিডেল ক্ৰাষ্টই যুদ্ধৰ আৰম্ভণি ঘোষণা কৰিলে। যুদ্ধৰ খবৰ যিমান গোপনীয় হ'লেও বাটিষ্টাই এই যুদ্ধৰ বাবে সাজু হৈ আছিল। কেৱল বাটিষ্টাই যুদ্ধ ক'ত আৰু কেতিয়া হ'ব সেই বিষয়ত গম পোৱা নাছিল। 25 নৱেম্বৰ 1956 বিৰাশী গৰিলাৰ সৈতে গ্ৰেণ্ডমা নামৰ ইয়াত এখনত বহি গৰিলাসকল কিউবালৈ ৰাওনা হ'ল। ক্ৰাষ্টৰ সৰু দলটো বাটিষ্টাৰ আগৰ পৰা তৈয়াৰ হৈ থকা দলটোৰ লগত যুঁজিবলৈ একেবাৰে তৈয়াৰ নাছিল। গৰিলা দলটো কিউবা পোৱাৰ লগে লগে আৰ্মীয়ে চাৰিওফালৰ পৰা ফায়াৰিং কৰিব ধৰিলে। ইয়াত থকা 82 জন গৰিলাৰ ভিতৰত 22 জনহে বাচি আহিল, বাকীকেইজন ঢুকালে আৰু কিছু বন্দী হ'ল। যিকেইজন বিদ্ৰোহী বাচি থাকিল তেওঁলোকে চিয়েৰা মেষ্ট্ৰা নামৰ পাহাৰত গৈ লগ হ'ল। তাত গৈ তেওঁলোকে লোকেল কিছুমান ৰিভলিউশ্যনাৰী লগ পালে। এতিয়া মানুহৰ মনত প্ৰশ্ন হ'ল ফিডেল ক্ৰাষ্ট জীয়াই আছেনে সেই যুদ্ধত ঢুকালে। লাহে লাহে তেওঁলোকৰ ওচৰত পাহাৰত খাদ্যৰো অভাৱ হ'ল। মহৰ কামোৰত চেৰ গাটো এলাৰ্জি হ'ব ধৰিলে। চেৰ মতে এই সময়খিনিয়ে যুদ্ধৰ আটাইতকৈ ভয়ানক সময় আছিল। চেই যেতিয়া চিয়েৰা মেষ্ট্ৰা পাহাৰত আছিল তাত থকা কৃষকৰ জীৱন তেওঁ দেখিলে তেওঁলোকৰ ওচৰত পঢ়িবৰ বাবে স্কুল নাই, বিজুলী নাই তথা চিকিৎসাৰ ব্যৱস্থাও ভগৱানৰ ওপৰত আছিল। তাত থকা 40% লোক নিৰক্ষৰ আছিল। লাহে লাহে যুদ্ধ আৰম্ভ হৈ থাকিল আৰু চেও ৰিবেলিয়ন আৰ্মীৰ এটা প্ৰধান অংগ হৈ পৰিল। তেওঁ লগতে ক্ৰাষ্টৰ মাৰ্গদৰ্শকো হৈ পৰিল। তেওঁৰ কূটনীতি ক্ৰাষ্টৰ বহুত কামত আহিল। পাহাৰত লুকাই থকা দিনকেইটা চেই পাহাৰৰ নক্সা সলাই দিলে তথা ৰিবেল আৰ্মীৰ বাবেও বহুত কামৰ হৈ পৰিল। তেওঁ তাত হেণ্ড গ্ৰেনেড বনোৱা ফেক্টৰী বনালে, লগতে অভেন বনালে য'ত ব্ৰেড বনোৱা হয়। তেওঁ পাহাৰত স্কুল বনোৱালে য'ত নিৰক্ষৰ লোকক শিক্ষা দিয়া হ'ল। তেওঁ বিশ্বাস কৰিছিল জ্ঞানৰ অবিহনে কোনো ক্ৰান্তিকাৰী হ'ব নোৱাৰে। ইমানতে ক্ষান্ত নাথাকি তেওঁ তাত নিউজ পেপাৰ ৰেডিঅ'ও আৰম্ভ কৰিলে যাতে খবৰ তেওঁলোকে পাই থাকে। তাত তেওঁ চিকিৎসাৰ ব্যৱস্থাও কৰিলে তথা তাৰ মানুহক গেৰিলা যুদ্ধৰ ট্ৰেইনিঙো দিলে। চেগুৱেৰা যাক 3 বছৰ পাছত ক্ৰাষ্টৰ মগজু বুলি জনাজাত হ'ল, ক্ৰাষ্টই তেওঁক তেওঁৰ দ্বিতীয় আৰ্মীৰ গ্ৰুপৰ কামাণ্ডাৰ বনাই দিলে।
কামাণ্ডাৰ হোৱাৰ পাছত তেওঁ এজন কাঢ়া নিয়মত চলা ব্যক্তি হৈ পৰিল। যিসকলে বিশ্বাসঘাতকতা কৰিছিল বা দল এৰি পলাইছিল সেইসকলক তেওঁ গুলিয়াই মাৰি পেলাইছিল। চেই বহু মানুহক সন্দেহতো মাৰি পেলাইছিল যদি তেওঁ সন্দেহ কৰিছিল তেওঁলোক বিশ্বাসঘাতক বুলি। এজন ডক্টৰে যিয়ে মানুহৰ জীৱন ৰক্ষা কৰিছিল এতিয়া কিলিং মেচিন হৈ পৰিছিল। তেওঁৰ প্ৰথম হত্যাৰ বিষয়ে লিখিছিল যে সেই কৃষকজনে 10,000 পইচাৰ বিনিময়ত গেৰিলাৰ গোটৰ খবৰ দিয়াৰ বাবে মান্তি হৈছিল তথা বাটিষ্টাৰ সৈন্যই কেৱল গেৰিলা তথা ৰিবেলিয়নৰ ওপৰত হাৱাই জাহাজেৰে এটেক কৰাই নহয় সেই কৃষকসকলৰো ঘৰ জ্বলাই দিছিল যিয়ে ৰিবেলিয়নসকলক সহায় কৰিছিল। শেষত সেই কৃষকে কৰা ভুলৰ বাবে নিজেই মৃত্যুদণ্ড খুজিছিল, গতিকে চেই আগবাঢ়ি তেখেতক গুলিয়াই মাৰি পেলাইছিল। কামাণ্ডাৰ হোৱাৰ উপৰিও তেওঁ শিক্ষক আছিল, সেইবাবে তেওঁ বিভিন্ন কবিতা কিতাপ আদিৰ ওপৰত লেকচাৰ দি সকলোকে মনোৰঞ্জনো কৰিছিল। তেওঁ কঠোৰ আছিল কিন্তু ৰিবেলিয়ন গ্ৰুপৰ সকলোৱে চেক বহুত ভাল পাইছিল তথা তেওঁৰ কাৰণে মৰিবলৈও সকলো ৰাজি আছিল। গৰিলা যুদ্ধ চলি থকা বহু সময় হৈ গৈছিল আৰু এই যুদ্ধৰ প্ৰভাৱশালী ব্যক্তি আছিল চেগুৱেৰা। চেৰ কামাণ্ডিং অফিচাৰৰ মতে চে এজন জ্ঞানী আৰু সাহসী নায়ক আছিল। তেওঁ এজন অবিশ্বাস্য ৰিক্স টেকাৰ আছিল। জয়েল ইগ্লেছিয়াছ, যিজন চেৰ গ্ৰুপৰ লিউটেনেণ্ট আছিল, তেওঁ নিজৰ ডায়েৰীত লিখি গৈছিল যে চেৰ যুদ্ধ কৰা কৌশল ইমান নিপুণ আছিল যে শত্ৰুৰ শিবিৰতো তেওঁৰ কথা আলোচনা হৈছিল। জয়েলৰ যেতিয়া গুলী লাগিছিল তেতিয়া চেই তেওঁক নিজৰ কান্ধত উঠাই লৈ আনিছিল। সেই সময়ত চেৰ বন্দুক নিজৰ কঁকালতে খুচি থোৱা আছিল কিন্তু তেওঁৰ সাহসিকতাৰ বাবেই শত্ৰুপক্ষৰ সৈন্যই তেওঁক গুলী কৰিবলৈও সাহস কৰা নাছিল। আমেৰিকাই যেতিয়া গটেমালাত আৰ্বেঞ্জৰ চৰকাৰৰ ওপৰত যুদ্ধ কৰিছিল তেতিয়া ৰেডিঅ' আৰু মিডিয়া ব্যৱহাৰ কৰি আৰ্বেঞ্জৰ চৰকাৰক জনতাৰ আগত বেয়া কৰিছিল। তাৰ পৰা শিক্ষালয় চেগুৱেৰাও ক্লেডিষ্টন ৰেডিঅ' ষ্টেচন নিজৰ দখলত আনি ৰিবেলডো ৰেডিঅ' স্থাপনা কৰিলে আৰু নিজৰ কথা বতৰা কিউবান লোকৰ আগত ৰাখিলে তথা দেশৰ বিভিন্ন ঠাইত প্ৰস্তুত হৈ থকা ৰিবেল গ্ৰুপৰ লগত কথা বতৰাৰ এটা মাধ্যমো তৈয়াৰ কৰি ল'লে। বাটিষ্টাও প্ৰত্যুত্তৰত সদায় ৰিবেল গ্ৰুপৰ নতুন সদস্য কৰায়ত্ব কৰি আছিল তথা মৃত্যুদণ্ডও বিহি আছিল। বাটিষ্টাই কিউবান লোকৰ ওপৰতো অত্যাচাৰ কৰা আৰম্ভ কৰি দিছিল যাতে কিউবান লোক চৰকাৰৰ ভয়ত মনে মনে থাকে। ৰাস্তাই পদূলিয়ে গুলী বাৰুদ কাজিয়া হ'বলৈ ধৰিলে, বহু মানুহ মৃত্যুমুখতো পৰিছিল। মাৰ্চ 1958 চনত বাটিষ্টাৰ অপশাসন তথা মানৱ অধিকাৰ খৰ্ব কৰাৰ বাবে আমেৰিকাও নিজৰ হাত পিছুৱাই দিলে আৰু নতুন অস্ত্ৰ যোগান ধৰা বাদ দিলে। সেই সময়ত চেও হিট এণ্ড ৰাণ টেকটিক্সত মহাৰথী হৈ গৈছিল। তেওঁ আৰ্মীৰ গ্ৰুপত হঠাৎ আঘাত হানিছিল আৰু লুকাই গৈছিল। আৰ্মীয়ে ওলোটাকৈ যুদ্ধ কৰাৰ সুবিধাই নাপাইছিল। 1958 চনত গুৱেৰাই মাৰ্চিডিজৰ শেষ যুদ্ধত নিজৰ পক্ষৰ বাবে এটা গুৰুত্বপূৰ্ণ পদক্ষেপ ল'লে। গুৱেৰাই বাটিষ্টাৰ জেনেৰেলে মাতি পঠোৱা 1500 আৰ্মীক ৰখাই থৈছিল। যদি এই আৰ্মীক ৰখাই থোৱা নহ'ল হয় ক্ৰাষ্টৰ আৰ্মী চাৰিওপিনৰ পৰা ঘেৰি গ'ল হয় তথা যুদ্ধত পৰাজয় হ'ল হয়। লাহে লাহে যুদ্ধ শেষ হ'ব হৈছিল আৰু চেই নিজৰ শক্তি বঢ়াই গৈছিল। অৱশেষত নিজৰ নিপুণতা তথা কৌশলৰ বলত চেগুৱেৰাই বিজয়ী হ'ল। তেওঁৰ এটা সৈন্যৰ বিপৰীতে শত্ৰুৰ 10টা সৈন্য আছিল, তথাপিও জ্ঞান বুদ্ধি সাহস উচিত সিদ্ধান্তৰ বাবে তেওঁলোক বিজয় হ'ল। আজিলৈকে এই যুদ্ধক মডাৰ্ণ যুগৰ আটাইতকৈ নিপুণ যুদ্ধ বুলি মনা যায়। বাটিষ্টা দেশৰ মানুহৰ $30 কৰোৰ লৈ ডমিনিকান ৰিপাব্লিক পলাই গৈছিল। চেগুৱেৰা এজন বহি থকা মানুহ নাছিল, তেওঁ এজন ক্ৰান্তিকাৰী আছিল। তেওঁ দুখীয়াৰ ন্যায্য দাবীৰ বাবে যুঁজিছিল, দুখীয়াৰ পাব লগা শিক্ষা চিকিৎসাৰ বাবে যুঁজিছিল। তেওঁ পুঁজিবাদৰ বিৰোধী আছিল আৰু পুঁজিবাদক শেষ কৰাৰ পণো লৈছিল। কিউবাৰ নাগৰিকক প্ৰাপ্য অধিকাৰ দিয়াৰ পাছত তেওঁ ফিডেল ক্ৰাষ্টক এখন চিঠি দিছিল য'ত তেওঁ কিউবাৰ নাগৰিকত্ব আৰু তেওঁক দিয়া বিভিন্ন পদবীৰ পৰা পদত্যাগ কৰিছিল আৰু তেওঁ কিউবাত থকা নিজৰ পত্নীক শেষবাৰৰ বাবে লগ কৰি পুনৰ নতুন ক্ৰান্তিৰ বাবে কংগো পালেগৈ। কংগোৰ জনসাধাৰণৰ হৈ যুঁজিবৰ বাবে তেওঁ কংগোৰ বিভিন্ন ৰিবেল গ্ৰুপৰ লগত লগ কৰে কিন্তু তাত থাকি তেওঁ বুজি পায় যে তাৰ গ্ৰুপসকল অলপো জ্ঞানী নহয় তথা দেশৰ বাবে যুঁজাৰু কাৰো স্পৃহা নাই। তাত কেৱল ফূৰ্তিবাজ কিছুমান সুবিধাবাদী বিদ্ৰোহী হে আছিল, সেইবাবে তেওঁ কংগো ত্যাগ কৰি বলিভিয়া পালেগৈ। 7 অক্টোবৰ 1967 চনত চেৰ লোকেশ্যন বলিভিয়ান আৰ্মীক দি দিয়া হ'ল। 8 অক্টোবৰত 180 ৰেঞ্জাৰৰ লগত এটা দল চেক ধৰিবলৈ গ'ল। বলিভিয়ান ৰেঞ্জাৰ আৰু চেৰ গৰিলা আৰ্মীৰ মাজত যুদ্ধ হ'ল য'ত চেৰ আঘাতপ্ৰাপ্ত হ'ল। বলিভিয়ান ছাৰ্জেণ্টে কোৱা মতে যেতিয়া বলিভিয়ান ছলজাৰে চেক মাৰিব বিচাৰিছিল চেই হাত দাঙি সিহঁতৰ সন্মুখত ওলালে আৰু চিঞৰি ক'লে, গুলী নামাৰিবি, মই চেগুৱেৰা, মই তোমালোকৰ কাৰণে মৃততকৈ জীৱিতহে বেছি কামৰ। গুৱেৰাক এৰেষ্ট কৰা হ'ল আৰু ওচৰৰে এখন স্কুলত থোৱা হ'ল। এজন সৈনিকে কোৱা মতে সেই সময়ত চেৰ অৱস্থা ভাল নাছিল, ভৰিত গুলী লাগিছিল, কাপোৰ ফাটি আছিল আৰু মুখত মাটি, তথাপিও তেওঁ চকুত চকুত হৈ কথা কৈছিল আৰু কেৱল স্মক কৰাৰ বাবে খুজি আছিল। এজনে তেওঁৰ ওপৰত দয়া কৰি অলপমান ধপাত তেওঁক দিছিল যি তেওঁ চিগাৰৰ পাইপত ভৰাই খাব পাৰে। হাত বান্ধি থোৱা পাছতো তেওঁ ৰাতি এজন অফিচাৰক গুৰ মাৰি দিছিল যিয়ে তেওঁৰ চিগাৰ পাইপ
মুখৰ পৰা টানিব খুজিছিল। ন অক্টোবৰত চেই স্কুলৰ টিচাৰ জুলিয়াক লগ পাবৰ বাবে বিচাৰিলে। জুলিয়াৰ মতে চে বহুত তেজস্বী মানুহ আছিল। তেওঁ জুলিয়াৰ লগত স্কুলৰ অৱস্থাৰ কথা কৈছিল। তেওঁ কৈছিল, এই দেশৰ সাধাৰণ ল'ৰা ছোৱালীক পঢ়াবলৈ চৰকাৰৰ ওচৰত পইচা নাই, কিন্তু চৰকাৰী অধিকাৰীৰ বাবে দামী গাড়ী আছিল। আমাৰ যুদ্ধ এই ভেদাভেদৰ বাবেই। জুলিয়াক লগ কৰাৰ পাছত বলিভিয়ান প্ৰেচিডেণ্টৰ অৰ্ডাৰ আহিল চেক মাৰি দিব লাগে, কিন্তু ইউ এছ এই তেওঁক আৰু সোধা পোছা কৰিব বিচাৰিছিল। যিটো ফৰ্চে চেক বন্দী কৰি থৈছিল সেই দলকে চেক মৰাৰ দায়িত্ব দিয়া হ'ল। 27 বছৰীয়া মাৰিও টেৰাই এই দায়িত্ব স্বীকাৰ কৰিলে। টেৰাই যেতিয়া গুৱেৰাক মাৰিব আহিলে, গুৱেৰাই উঠি থিয় হ'ল আৰু তেওঁ মাৰিয়াৰ ওপৰত নিজৰ অন্তিম শব্দ ক'লে, মই জানো তই মোক মাৰিব আহিছ, গুলীমাৰ কাপুৰুষ, তই কেৱল এটা মানুহক মাৰিব পাৰিবি। মাৰিও অলপ সময় ৰৈ প্ৰথমে তেওঁৰ হাত ভৰিত গুলী কৰিলে, তাৰ পাছত অন্তিম গুলী বুকুত মাৰিলে। দুপৰীয়া 1:10 চেক মৃত বুলি ঘোষণা কৰি দিয়া হ'ল। তেওঁক 9 গুলী মৰা হৈছিল আৰু এনেদৰেই ক্ৰান্তিকাৰী এৰ্নেষ্ট চেগুৱেৰাৰ মৃত্যু হৈছিল। চেগুৱেৰাই শেষ চিঠিখন, যিখন তেওঁৰ ল'ৰা ছোৱালীৰ বাবে দি থৈ গৈছিল, সেই চিঠিখনত তেওঁ লিখি থৈ গৈছিল, সকলোতকৈ ওপৰত পৃথিৱীৰ য'ত হ'লেও যাৰ বিপক্ষে যিকোনো ধৰণৰ অন্যায়ৰ অনুভৱ কৰিবলৈ সদায় সজাগ হৈ থকাটোৱেই এজন ক্ৰান্তিকাৰীৰ উত্তম গুণ। চ' আজিৰ ভিডিঅ'টো আপোনালোকে নিশ্চয় ভাল পালে, ভাল পালে নিশ্চয় লাইক কৰিব আৰু কিবা যদি উপদেশ মোক দিব লগা থাকে তেতিয়াহ'লে নিশ্চয় কমেণ্ট কৰিব। আজিলৈ আহিলোঁ পুনৰ এটা নতুন ভিডিঅ'ৰ লগত আপোনালোক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে। ধন্যবাদ।